তিনিচুকীয়াত সাংবাদিকৰ ৰহস্যজনক মৃতদেহ উদ্ধাৰ। তিনিচুকীয়াৰ নপুখুৰীস্থিত ভাড়াঘৰত সাংবাদিক বিজেন দীপৰ মৃতদেহ উদ্ধাৰ। সাংবাদিকগৰাকীক কোনোৱে হত্যা কৰাৰ সন্দেহ একাংশৰ। আজি তিনিচুকীয়াৰ নপুখুৰীস্থিত ভাড়াঘৰত পুৱা উদ্ধাৰ কৰা হয় তিনিচুকীয়াৰ দিন প্ৰতিদিন নৰ্থ ইষ্ট নামৰ ৱেব পৰ্টেল সাংবাদিক বিজেন দীপৰ মৃতদেহ। এই ঘটনাক লৈ এতিয়া তীব্ৰ চঞ্চল্যৰ সৃষ্টি হৈছে সমগ্ৰ তিনিচুকীয়াত। উল্লেখ্য যে বিগত কেইবাবছৰ ধৰি সাংবাদিকতাৰ সৈতে জড়িত আছিল মৃত বিজেন। তিনিচুকীয়াৰ নপুখুৰী অঞ্চলত এটি ভাড়াঘৰত সাংবাদিক বিজেন দীপে কাৰ্যালয় স্থাপন কৰি আছিল প্ৰায় ডেৰ বছৰৰ পৰা। মৃত বিজেন দীপৰ ককায়েকে জানিবলৈ দিয়া মতে দুদিন পূৰ্বে সাংবাদিক বিজেন দীপে দিগৰ বিধায়ক সুৰেণ ফুকনক বিশেষ কাৰণত লগ ধৰিবলৈ ঘৰৰ পৰা ওলাই যোৱাৰ পাছৰে পৰা সাংবাদিকজনৰ সংকুচিত নোহোৱা হৈ পৰাত আজি নপুখুৰীৰ ভাড়াঘৰত বিজেনৰ ক্ষত বিক্ষত মৃতদেহ উদ্ধাৰ হয়। ঘটনাটো কি হ'ল মানে আজি তিনিদিনেই হ'বলৈ হ'ল। মোৰ ভাইটি হয়, মোৰ নিজৰ ভাইটি হয়। তেওঁ এনেকুৱা দিন প্ৰতিদিন নৰ্থ ইষ্টত তেওঁ কাম কৰি আছিলে আৰু তেওঁ আজি তিনিদিনৰ পৰা সন্ধানহীন হৈ আছিল। ঘৰত কৈ ওলাইছিলে যে সুৰেণ ফুকন ছাৰে তেওঁক মাতিছে বুলি, তেওঁক লগ কৰিব যাওঁ বুলি কৈছিলে। কেতিয়াবা হয়তো মানে বেছি বিশেষ কাম থাকিলে মানে তেওঁ অফিচতো থাকি যায়, সেইটো কাৰণে মানে ঘৰৰ মানুহে ইমান মানে হেৰি নকৰিলে, ফোন কৰিলে তাক ফোনটো ৰিচিভ নকৰাৰ কাৰণে ঘৰৰ মানুহে ভাবিলে অফিচত আছে বুলি। কিন্তু আজি ৰাতিপুৱা কোনোবা এজন তেওঁ লগৰ এজন আহি পেলাহেনি চালে যে তেওঁ ইয়াত মানে হেৰি হৈ আছে বুলি, মানে তেওঁ নাই বুলি। তাকে আমি এতিয়া ইতিমধ্যে আহি পাইছোঁ, আমি আমি চালোঁ তেওঁ তিনিদিনৰ পৰা আজি মানে মৃত্যুমুখত পৰিছে বুলি। আমি এতিয়া এইটোৱে ক'ব বিচাৰোঁ যে উচিত তদন্ত হওক, তেওঁৰ যিজন হত্যা কৰিছে তেওঁৰ হত্যাকাৰীক ধৰা হওক, উচিত শাস্তি দিয়া হওক। মই অসম চাৰ্জনেৰী ছাত্ৰ সন্থাৰ ফালৰ পৰাও ক'ব বিচাৰোঁ, মই নিজে তিনিচুকীয়া শাখা সমিতিৰ ক্ৰীড়া সম্পাদক হয় আৰু মোৰ নিজৰ বৰ্তা ল'ৰা হয় তেওঁ। কাৰণ তেওঁৰ হত্যা হৈছে আৰু হত্যাকাৰীক উচিত শাস্তি দিয়া হওক, তাৰে মই দাবী কৰিছোঁ। দুৱাৰ খোলা আছিলে বুলি কৈছে ইতিমধ্যে, মানে তেওঁৰ লগৰজন কৈ আছে দুৱাৰটো খোলা আছিলে। মই তেওঁক যেতিয়া বিচাৰিব আহিছোঁ দুৱাৰটো খোলা আছিলে বুলি কৈছে, ডিঙিত দাগ পৰিছে বুলি কৈছে। আমিতো ওচৰত যাবই নোৱাৰিছোঁ, মানে যিটো মানে স্মেল আহিছে সেইটো কাৰণে ওচৰত যাব মানে অসম্ভৱ হৈ গৈছে। ইতিমধ্যে আৰক্ষীয়ে সাংবাদিক বিজেনৰ মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ কাৰণে প্ৰেৰণ কৰে। আৰক্ষীয়ে ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে। তিনিচুকীয়াৰ প্ৰতিবেদকৰ ৰিপৰ্ট, দ্য নৰ্থ ইষ্ট ভইচ, অসম।